মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোক ঘৰতে আছা আৰু কুশলে আছা আজি আমি পঞ্চম শ্ৰেণীৰ ইংৰাজী কিতাপখনৰ অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল কবিতাটো শিকিবলৈ ওলাইছোঁ আশা কৰোঁ তোমালোক আটাইয়ে মন্দি শুনিবা অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল এই কবিতাটোত ভগৱানে সৃষ্টি কৰা সকলোবোৰ বস্তু সকলোবোৰ জীৱ জন্তুকেই মহান বুলি তুলি ধৰা হৈছে এতিয়া আমি এই কবিতাটো প্ৰতিটো শাৰী পঢ়ি গৈছোঁ অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল অল ক্ৰিচাৰ্ছ গ্ৰেইট এণ্ড স্মল অল থিংছ বইজ এণ্ড ৱাণ্ডাৰফুল দ্য লৰ্ড গড মেইট দেম অল ইটছ লিটিল ফ্লাৱাৰ ডেট অ'পেনছ ইটছ লিটিল বাৰ্থ ছিংছ হি মেইড দেয়াৰ গ্লয়িং কালাৰছ হি মেইড দেয়াৰ টাইনী উইংছ এইটো খুবেই সুন্দৰ কবিতা আমি এতিয়া এই কবিতাটোৰ শাৰী অনুযায়ী ইয়াৰ অৰ্থটো বুজিবলৈ চেষ্টা কৰিম অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল সকলোবোৰ বস্তুৱেই উজ্জ্বল আৰু ধুনীয়া অল ক্ৰিচাৰ্ছ গ্ৰেইট এণ্ড স্মল সকলোবোৰ প্ৰাণীয়ে অৰ্থাৎ জীৱই সৰু আৰু ডাঙৰ অল থিংছ ৱাইজ এণ্ড ৱাণ্ডাৰফুল সকলোবোৰ বস্তুৱেই বা প্ৰাণীয়ে জ্ঞানী আৰু ধুনীয়া দ্য লৰ্ড গড মেইক দেম অল আৰু এই সকলো ধুনীয়া বস্তুবোৰ মহান ভগৱানেই সৃষ্টি কৰিছে ইটছ লিটিল ফ্লাৱাৰ ডেট অ'পেনছ প্ৰতিটো ফুলেই যেতিয়া মুকলি হয় অৰ্থাৎ ফুলি উঠে ইটছ লিটিল বাৰ ডেট ছিংছ আৰু প্ৰতিটো চৰাই যে ইমান সুমধুৰ গান গায় হি মেইড দেৰ গ্লয়িং কালাৰেইড দেৰ গ্লয়িং কালাৰছ হি মানে ইয়াত ভগৱানৰ কথা কোৱা হৈছে আৰু কোনে এই ফুলবিলাক সৃষ্টি কৰিছে ফুলবিলাকৰ ৰংবিলাক কোনে সৃষ্টি কৰিছে মহান ভগৱানেই সৃষ্টি কৰিছে আৰু চৰাইবিলাকে ইমান সুমধুৰ গান গাই আৰু সেই চৰাইবিলাকৰ সৰু সৰু ডেউকাবিলাক কোনে সৃষ্টি কৰিছে মহান ভগৱানেই সৃষ্টি কৰিছে ইয়াত সি বুলি ভগৱানৰ কথা কোৱা হৈছে গতিকে এই কবিতাটো খুবেই সুন্দৰ কবিতা আমি যদি ইয়াক গানৰ আকাৰত বুজিবলৈ চেষ্টা কৰোঁ মই ভাবোঁ তোমালোকে বেছি ভালদৰে এই কবিতাটো শিকিবলৈ সক্ষম হ'বা আহচোন আমি এই কবিতাটো গানৰ আৰ্হিত বুজিবলৈ চেষ্টা কৰোঁ অল থিংছ ব্ৰাইট এণ্ড বিউটিফুলাইট এণ্ড ওৱান ফুল Its little flower that opens its little bird that sings he made their glowing colors he made their tiny wings all things bright and beautiful all creatures great and small all things wise and wonderful the lord god made them all ইটছ লিটিল ফ্লাৱাৰ ডেট অ'পেন্ছ ইটছ লিটিল বাৰ্থ হি মেট ডেৰ গ্লয়িং কালাৰেইট দে এনেকৈ যদি তোমালোকে গানৰ আকাৰত এই কবিতাটো গাবলৈ চেষ্টা কৰা তেতিয়া তোমালোকে অতি সহজতে এই কবিতাটো শিকিবলৈ সক্ষম হ'বা এতিয়া আমি এই কবিতাটোৰ শব্দবিলাকৰ অৰ্থবিলাক বুজিবলৈ চেষ্টা কৰিম অল থিংছ ব্ৰাইট এণ্ড বিউটিফুল শব্দৰ অৰ্থবোৰ মই ইয়াত লিখি দিছোঁ তোমালোকে নিজৰ নিজৰ বহীত এই শব্দবিলাকৰ অৰ্থ লিখিবা থিংছ মানে হৈছে বস্তু ব্ৰাইট বি আৰ আই জিএচ টি ব্ৰাইট মানে উজ্জ্বল বিউটিফুল মানে তোমালোকে আটাই জানা ধুনীয়া ক্ৰিচাৰ্ছ মানে হৈছে প্ৰাণী বা জীৱ গ্ৰেট মানে হৈছে ডাঙৰ বা মহান স্মল মানে সৰু ৱাইজ মানে জ্ঞানী ৱাণ্ডাৰফুল মানে হৈছে ধুনীয়া বা সুন্দৰ লৰ্ড গড মানে ভগৱান ঈশ্বৰ বা আল্লাহ তোমালোকে যি কোৱা মেইড মানে সাজিলে ইটছ মানে প্ৰতিটো ফ্লাৱাৰ মানে ফুল বাৰ্ড মানে চৰাই চিংছ মানে গান গায় আৰু গ্লয়িং মানে উজ্জ্বল কালাৰছ মানে ৰং টাইনী মানে খুবেই সৰু আৰু উইংছ মানে হৈছে ডেউকা আশা কৰোঁ তোমালোকে এই শব্দকেইটা নিজৰ বহীত লিখিবা আৰু বুজিবলৈ চেষ্টা কৰিবা আজিলৈ ক্লাছটো ইমানতে সামৰিছোঁ পিছৰ ক্লাছত এই পাঠটোৰ লগত জড়িত বিভিন্ন অনুশীলনী আৰু প্ৰশ্নবিলাকৰ আমি উত্তৰ কৰিবলৈ চেষ্টা কৰিম তো আজিলৈ এৰিছোঁ ধন্যবাদ